Hey guys, assalamualaikum, namaskar, good morning. Etia saya dostaman badise, aru mur nasta pati kora hoy gol. Aji hose July 3 tarikh. Tene hole aji moy blog to start kori dilu etia. Aru aji din tu moy ki koru ki no koru apnalokok dekhuai thekim. Tene hole sai thekibo. Etia moy dal kini dhui pelai. Aji habisu dal bhat aru bhaji bonam. Eta dal kini dhui pelai moy dal kini pati lusu. Patilo bolo isu আৰু এতিয়া মই ভাবিছো লগতে ভাতখিনিও পাতি দিও এতিয়া মই চাউলখিনি ধুই পলে ভাতটো পাতি দিম লগতে ডাল ভাত একেলগে হৈ থাকিব এতিয়া মোৰ ডালখিনি বইল কৰা হৈ গ'ল লগত মই বিলাহী কাটি পেলাইও দিলোঁ আৰু এতিয়া মোৰ ডালখিনি এটা মই বাগাৰ দিব লৈছোঁ প্ৰথমত মই জিৰা অলপমান দি ল'ম তাৰপিছত মই পিঁয়াজ আৰু নহৰু ৰঙা কৰি ল'ম তাৰপিছত ডালখিনি মই ইয়াত বাগাৰ দি ল'ম ডালখিনি বাগাৰ দি এতিয়া মই লগতে কেৰাহীটো এক চাইডত আৰু এটা কেৰাহী পাতিছোঁ তাত মই ভাজি পাতিম বুলি দুটা মোৰ ভাজি বনাব আছে বেটাৰ আলু ভাজি বনাব আছে আৰু আমাৰ কবি ভাজি বনাব আছে প্ৰথমতে মই ভাবিছোঁ যে আমাৰ জু ভাজিটো অলপমান জ্বলা হ'ব সেইকাৰণে আগতে ৰামিনুৰৰ আলু ভাজিখিনি পাতি লৈছোঁ মই কৰকৰীয়াকৈ ভাজি দিম তাক আলুখিনি তাৰ ভাজি আলু ভাজিখিনি বনোৱাৰ পিছত তাৰপিছত মই কবি ভাজিখিনি পাতিম Thank you.
আমি ভাত বাৰিলো ভাত খাই আছো এইটো এৰ আমিনুৰ আলু ভাজি কৰকৰি আলু ভাজি মুৰে বনা কবি ভাজি ভাত আৰু ইয়া দাইল হে নাই হৈ গল এয়া দাইল লৈছো আমি আৰু হে হাজবেণ্ডো বহিছে অলপ অলপ ওলাইছে আৰু বেছিকৈ ওলোৱা নাই কেমেৰাত এতিয়া টাইম কেইটা হৈছে জানে নাই এতিয়া 3টামান বাজিছে আমাৰ সদায় মই ইমান জলদি জলদি কৰোঁ কেলৈ জানো ইমান ভাত খোৱাটো দেৰি হৈ যায় মই একদম বুজি নাপাওঁ মানে এয়া বি জলকীয়া খাইছে আহক বি জলকীয়া খাব ডেকা হৈ যায়হি নহ'লে সি কেঁচুৱা মেনাই হৈ থাকে এই এটাক মই ভাত আনি আনি খুৱাই দিওঁ আমি এটা বাচনতে মাক পিতেকে খাওঁ মানে কথাটো সেইটো আৰু বহুত ভাগৰ লাগিছে জানে কাম কৰি কৰি তামাম বান্ধাকবি ভাজিটো খাই কওক ভাল লাগিছে নিমখ চিমখ বান্ধাকবি মানে কি নতুনকৈ ওলাইছে আমাৰ এতিয়ালৈকে বান্ধাকবি লোকেলত ওলোৱা নাই এইটো বান্ধাকবি বম দিলা নে ক'ৰ পৰা আহিছে অৰুণাচল বম দিলা তাত ঠাণ্ডা জেগা যে তাত সোনকালে হৈ যায় বান্ধাকবি খেতি সেইকাৰণে আজি বম বান্ধাকবিটো আনিলোঁ আজি চাওঁ খাই কেনেকুৱা লাগে আকৌ আপুনি মন হৈছিল নোৱাৰ বুলি কৈছিলে বম দিলা অৰুণাচল বম দিলা ঠিক আছে আমিনু টেষ্টি হয়েছে আরে শিলং হয়ে যায়নি বুঝলাম গল্প নাই বান্ধাকবি ভেজাটো নিমখটো অলপ কমেই হ'ল তেনেহ'লে আমি খাই লৈছোঁ খাই আপোনালোকক লগ পাই আছোঁ এইটো ভাল কম্বিনেশ্যন হয় কঁঠালৰ লগত চাহ অ চৰি চৰি কফি কফি কঁঠালৰ লগত কফি একদম বেষ্ট কম্বিনেশ্যন এটা খাই দেখাকচোন খাই দেখাক কঁঠাল এফুট এফুট কঁঠাল খাই দেখাক তোমাৰ ঘৰ কোনটো যোৱা ঘৰটোত সোমাই যোৱা টস্তিমক লগ কৰিবলৈ কাৰণে আৰু এতিয়া টাইম হৈছে 6:30 বাজিছে আমি কফি খালোঁ আৰু হাজবেণ্ডে আজি একদম আনকমন বস্তু খালে কফিৰ লগত আজি কঁঠাল খালে হয় নাই তচ যিহেতুকে কঁঠাল খালে ন কঁঠাল খালে আৰু এতিয়া আৰু কি কৰিম আৰু এতিয়া অকণমান টস্তিমৰ লগত খেলি ল'ম তাৰপিছত আকৌ যামগৈ
তেনেহলে আজি ভিডিওটো বেছি দীঘল নকৰো আৰু আজি বৰ বিশেষ একো এটা আপোনালোকক দেখুৱাব নোৱাইলো অহা কাইলে কিবা ভাল স্পেশাল রেসিপি নহলে কিবা ভাল ট্রেভেল ব্লগ লৈ আহিম আপোনালোকৰ ওচৰলে দি আহি আমলি আমলি স্পেশাল কিবা ব্লগ আপোনালোকলে লৈ আহিম তেন্তে আজিলে আৰু ভিডিঅ'টো বেছি দীঘলীয়া নকৰাকে মোৰ ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব আৰু যিসকল লোক মোৰ চেনেলত নতুনকৈ আহিছে সাবস্ক্রাইব কৰি সাইডৰ বেল আইকনটো ক্লিক কৰি দিব ক্লিক কৰি অল সৰি অলক ক্লিক কৰি দিব আৰু তেনেহলে লাইক শেয়ার আৰু সাবস্ক্রাইব কৰিব নাপাহৰিব আজিলে আৰু আমি যাও এতিয়া বাই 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 দিদি বাই বাই হেফালে হেফালে বাই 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 বাই